নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনিৰ বাবে দুটা পৃথক খবৰ জনাম। অৰুণোদয় আঁচনিৰ বাবে এটা বেয়া খবৰ আৰু অৰুণোদয় আঁচনিৰ বাবে এটা ভাল খবৰ, এই দুটা ভাল বেয়া দুটা খবৰ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাব চেষ্টা কৰিম। বন্ধুসকল, অৰুণোদয় আঁচনিৰ কাহিনী আৰু কিমান শুনিব। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ ধন সোমাই এইবাৰ কোটিপতি দালালৰ বেংক একাউণ্টত, এই সবিশেষ আপোনালোকক জনাম। লগতে নতুন লিষ্টৰ বাবে কিছু ভাল খবৰ আছে, আপোনালোকক সেই খবৰখিনি এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট। এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। লগতে ভিডিঅ'টো যদি আপোনালোকে ফেচবুকত চাইছে পেজটো অনুগ্ৰহ কৰি ফ'ল' কৰি ৰাখক। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। CSP খুলি বনাই লৈছিল সহ বোৱা একাউণ্ট। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ ধন সোমাই কোটিপতি দালালৰ বেংক একাউণ্টত। নগাঁও জিলাৰ কঠীয়াতলী উন্নয়ন খণ্ড আৰু কচু আৰক্ষী থানাৰ অন্তৰ্গত মাতপাৰা গাঁও পঞ্চায়তৰ পমিলা জাৰণী গাঁৱৰ কোটিপতি ব্যক্তি কামপুৰ চহৰস্থিত বজৰংগী অটোমোবাইল ডিলাৰ আৰু বৈঠালাংস্থিত বৰপানী অটোমোবাইল, এই দুখনকৈ ডিলাৰৰ স্বত্বাধিকাৰী আব্দুল মালিক। এগৰাকী কংগ্ৰেছী পালি নেতা এই আব্দুল মালিকেই মাধৱপাৰা গাঁও পঞ্চায়তৰ পামিলা জাৰণী গাঁৱৰ মইনা বেগম পিতা হুছেইন আলী নামৰ এগৰাকী আনভাৱে সক্ষম মহিলাই অৰুণোদয় আঁচনিৰ আবণ্টন পোৱা হিতাধিকাৰীৰ ধন বিগত কেইবাবছৰ ধৰি কৌশলৰে তেওঁ নিজৰ নামত থকা বেংক একাউণ্টত সোমোৱাই উদৰস্থ কৰি অহাৰ অভিযোগ উত্থাপন হৈছে। প্ৰাপ্ত অভিযোগ অনুসৰি অসম চৰকাৰে মহিলা সবলীকৰণেৰে পৰিয়াল সবলীকৰণৰ মহৎ উদ্দেশ্য লৈ অসহায় মহিলাসকলক সহায়ৰ বাবে অৰুণোদয় আঁচনি আৰম্ভ কৰাৰ সময়তে মইনা বেগমে আঁচনিৰ বাবে আবেদন কৰিছিল। আবেদন প্ৰপত্ৰৰ সৈতে সকলো নথিপত্ৰৰ সৈতে কচুৱা তিনিআলিস্থিত পাঞ্জাৱ নেশ্যনেল বেংক কচুৱা শাখাত থকা বেংক একাউণ্ট নম্বৰ 2076200190001162 পাছবুকৰ প্ৰতিলিপি গাঁঠি দিছিল। আবেদনৰ প্ৰপত্ৰখন দালাল আব্দুল মালিকে ৱাৰ্ড পঞ্চায়তৰ কাৰ্যালয়ত জমা দিওঁতে মইনা বেগমৰ বেংক একাউণ্টৰ প্ৰতিলিপিত একাউণ্ট নম্বৰ মচি আব্দুল মালিকৰ নিজৰ নামত থকা অসম গ্ৰামীণ বিকাশ বেংক কামপুৰ শাখাৰ অধীনস্থ বেংক একাউণ্ট নং 7250209010955 লিখি দিয়ে। অৰুণোদয় আঁচনি মইনা বেগমৰ নামত আবণ্টন হৈছিল যদিও আঁচনিৰ ধন মইনা বেগমৰ একাউণ্টৰ পৰিৱৰ্তে আব্দুল মালিকৰ একাউণ্টত সোমায়, যাৰ পৰিণতিত আব্দুল মালিকে বিগত কেইবাবছৰ ধৰি মইনা বেগমৰ আঁচনি ধন উদৰস্থ কৰি আহিছে। আব্দুল মালিকে অসম গ্ৰামীণ বিকাশ বেংক কামপুৰ শাখাৰ অধীনত নিজৰ নামত CSP খুলি নিজৰ ফিংগাৰ প্ৰিণ্টতে সহ বোৱা একাউণ্ট বনাই লৈছিল, যাৰ বাবে মইনা বেগমৰ আবেদনৰ সময়ত তেওঁ নিজৰ ফিংগাৰ প্ৰিণ্টত থকা বেংক একাউণ্ট সংলগ্ন কৰি মহিলাগৰাকীৰ আঁচনিৰ ধন আত্মসাত কৰিবলৈ সক্ষম হয়। মইনা বেগমে নিজৰ আঁচনিৰ ধন আনিবলৈ যাওঁতে আব্দুল মালিক আৰু তেওঁৰ পত্নীয়ে বিভিন্ন ধৰণে ভাবুকি দিয়ে বুলিও অভিযোগ কৰিছে। এই বিষয়ে বিগত কেইবাবছৰ ধৰি পঞ্চায়ত প্ৰতিনিধিসকলৰ দুৱাৰে দুৱাৰে তাঁত বাতি কাঢ়ি অৱগত কৰিও কোনো সুদত্তৰ পোৱা নাই। সম্প্ৰতি মহিলাগৰাকীয়ে নগাঁও জিলাৰ উপায়ুক্তলৈ ঘটনাৰ সবিশেষ জনাই লিখিত অভিযোগ দাখিল কৰিছে। দুৰ্নীতিৰ বিৰুদ্ধে সহনীল BJP চৰকাৰে অসহায় মইনা বেগমৰ আঁচনিৰ ধন উদৰস্থ কৰা দালাল আব্দুল মালিকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লৈ মহিলাগৰাকীক অৰুণোদয় আঁচনিৰ ধন পোৱাৰ ব্যৱস্থা কৰি দিবলৈ হিতাধিকাৰী মইনা বেগমে জিলা উপায়ুক্ত আৰু অসমৰ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে। তো এইখিনিতে এটা ডাঙৰ কথা যে অৰুণোদয় আঁচনি অসমৰ ক'বলৈ গ'লে আটাইতকৈ এটা বৃহৎ আঁচনি, আৰু এই আঁচনিৰ যি সৎ উদ্দেশ্য সেই সৎ উদ্দেশ্য কিন্তু অসৎ ব্যক্তিসকলৰ কাৰণে সৎ উদ্দেশ্যত চৰকাৰ কিন্তু উপনীত হ'ব পৰা নাই, যাৰ কাৰণে অৰুণোদয় আঁচনিত মাজে মাজে ৰিভিউ কৰিব লগা হৈছে আৰু হিতাধিকাৰীক বঞ্চিত কৰিব লগা হৈছে, বাদ দিব লগা হৈছে, আৰু এই ৰিভিউৰ সময়ত প্ৰকৃত হিতাধিকাৰীও বাদ পৰাৰ অভিযোগ উত্থাপিত হৈ আছে। তো বন্ধুসকল, এনেকুৱা যদি অভিযোগ উত্থাপন হয় তেতিয়াহ'লে অৰুণোদয় আঁচনিত প্ৰকৃত হিতাধিকাৰীয়ে ঠাই পাবনে, এই এটা ডাঙৰ প্ৰশ্ন হৈ থিয় হৈছে।
তো বন্ধুসকল, এই সম্পর্কে আপনাদের কি জানাব অবশ্যই কমেন্ট সেকশনত জানাব। লগতে আপোনালোকক জনাও যে অরুণোদয় নতুন যিসকল হিতাধিকারী আছে সেই সকল হিতাধিকারীয়ে অহা এটা সপ্তাহৰ ভিতৰত আপোনালোকে নতুন লিষ্ট আপোনালোকৰ লাভ কৰাৰ সম্ভাৱনা আছে। নতুন লিষ্ট ওলোৱাৰ লগে লগে মই আপোনালোকক পৰৱৰ্তী ভিডিঅ' জনাই দিম। ভিডিঅ'টো সংক্ৰান্তত সমগ্ৰ সামগ্ৰিকভাৱে আপোনালোকে কি ক'ব কমেণ্ট ছেকশ্যনত জনাব। ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকৰ ক্লিয়াৰিফিকেশ্যন এটি দি ল'ব লাগিব যে এই ভিডিঅ'টো যিহেতু অলপ কণ্ট্ৰভাৰ্চিয়েল হৈছে, যাৰ কাৰণে ভিডিঅ'টোৰ আপোনালোকে গম পায় যে মই অধিকাংশ ভিডিঅ' পেপাৰ কাটিঙৰ জৰিয়তে বনাওঁ। গতিকে এইটো এটা পেপাৰ কাটিঙৰ ভিডিঅ' আপোনালোকে দেখিব পাইছে ইয়াতে, পেপাৰ কাটিঙৰ ভিডিঅ' যাৰ কাৰণে এইটো কামপুৰ নিউজ বাতৰি দিওঁতা 12 মাৰ্চ, তো ইয়াতে দেখিব পাইছে। তো আপোনালোকৰ যদি বেছি কণ্ট্ৰভাৰ্চিয়েল হয় মই আপোনালোকক পেপাৰ কাটিঙৰ খবৰখিনি কৈ দিব পাৰিম। যদি কিবা বেমেজালি সৃষ্টি হয় মই কমেণ্ট ছেকশ্যনত আপোনালোকক জনাই দিম কোনটো পেপাৰৰ কিমান নম্বৰ পৃষ্ঠাত এই খবৰখিনি প্ৰকাশ পাইছিলে। আজি লৈ এৰিছোঁ, ধন্যবাদ।